যুৱতীৰ লগত এখন হোটেলত এটা ভয়ংকৰ ভিডিঅ' ভাইৰেল হ'ল যি নেকি চচিয়েল মিডিয়াত এই ভিডিঅ'টো বহুত বেছি ভাইৰেল হৈ পৰিছে আপোনালোকে এই ভিডিঅ'টো চাওক কিহৰ কাৰণে কি হ'ল সকলো কথাখিনি গম পাব হুদে বাক নি পলে হ হ তাই কবি ভাল পাও বলি জুহুল লাইফ তোর লগত থাকি ম তুক ভাল পাও তো ঋতু তুক কবা দিছিল তো ঋতু ঋতু হিকা দিছিল হ হ ঋতু হিকা দিছিল তো তো কাম না তো বয়ফ্রেন্ড আছিল না আর আছিল নো তো তো এভরিথিং ইউ নো এভরিথিং ইউ নো এবাউট দ্যাট বাপ রে কোন কি তো তো ভালে নেব তুক মই তুই কিও প্লে কৰি আছিল ভাই ভাই तो क्यों आज डेढ़ बस आज क्यों करना क्यों करना কৈছ নেকি <laughs>

চ' ভাবিলোঁ প্ৰেংকটো ডিছক্ল'জ কৰি দিওঁ ইমান বেছি টেনশ্যন নিদিওঁ আৰু বাকী তুমি কৈ দিয়া ভাল অভিনেত্ৰী ভাল কথা গতিকে তাৰিবলগীয়া ছবি আছে ফাৰ্ষ্ট অফ অল বিকজ চবে বহুত বেছি চিৰিয়াছ হৈ গ'ল

গতিকে ময়ো তেওঁলোকক মোৰ ফালৰ পৰা আহ্বান কাৰণ তেওঁলোকৰ পৰা আমি এনেকুৱা ধৰণৰ নহয় ভাল কিবা আশা কৰোঁ কাৰণ আপোনালোকেতো নয়নদাক চিনি পায়েই আমি সৰুৰে পৰা তেওঁৰ বিহু দিশ চাই চাই আজি ইমান ডাঙৰ হ'লোঁ গতিকে তেওঁলোকে নতুন যদি কিবা আহিবলগীয়া কাম আছে মোৰ ফালৰ পৰা শুভেচ্ছা জনালোঁ ধুনীয়াকৈ কাম কৰক আৰু আগবাঢ়ি যাওক হয় নহয় তেওঁলোক আমাৰ অসমৰ যিহেতু গৌৰৱ হয় ইমান ধুনীয়া অভিনয় কৰে গতিকে আমি সেইটোৱে বিচাৰোঁ আৰু এটা বস্তু বেয়া লাগে যেতিয়া ৰাইজে যেতিয়া বহুত বেয়া বেয়াকৈ কমেণ্ট কৰে সেই বস্তুটো সহ্য নহয় আমাৰো কেতিয়াও সহ্য নহয় অসমৰ যুৱতী হিচাপে কাৰণ আমি কেতিয়াও সহ্য নকৰোঁ কাৰণ তেখেতটো আমাৰ অসমৰে নহয় জানো গতিকে আমি এইটোৱে জানো যে তেওঁলোকে ধুনীয়া ধুনীয়া কাম কৰক আৰু আমাৰ মাজলৈ ধুনীয়া ধুনীয়া লৈ আহক কিন্তু এইবোৰ কৰিছে ঠিকে আছে আৰু তেওঁলোকে পিছত কৈ দিছে যিটো প্ৰেংক হয় কিন্তু সেয়াই আৰু কমেণ্টবোৰ বেয়াকৈ আহে সেইকাৰণে বা বহুতে বেয়াকৈ কোৱা আৰম্ভ কৰি দিয়ে সেই বস্তুটো বহুত বেছি বেয়া লাগে গতিকে আপোনালোকেতো ক্লিয়াৰ হৈ গ'ল যে তেওঁলোকেতো প্ৰেংক কৰিছে ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কমেণ্ট কৰিব